নমস্কাৰ সকলোকে সুপ্ৰভাত আৰু স্বাগতম জনাইছোঁ মোৰ নতুন এক ভিডিঅ' লৈ আপোনালোকৰ সকলোকে আৰু আজি আমি যাই আছোঁ গুৱাহাটীৰ কামাখ্যা মন্দিৰলৈ ৰাতিপুৱা চাৰিটা বজাতে আহি ট্ৰেইন ষ্টেচনত ৰেডি হৈছোঁ আৰু এতিয়া বলকচোন চাওক ভিডিঅ'টো আৰু এতিয়া আমি কামাখ্যা ষ্টেচন আহি পালোঁ আৰু এইখিনি খোজকাঢ়ি যাই আছোঁ মানে বাছত উঠিবৰ কাৰণে আৰু এতিয়া আমি চিটি বাছত উঠিলোঁ আৰু যাই আছোঁ কামাখ্যাৰ কামাখ্যা মন্দিটিবাছৰ পৰা নামি আকৌ চিটিবাছ ধৰিব লাগে মানে মেইন কামাখ্যা মন্দিৰত যাবৰ কাৰণে আৰু এতিয়া মানুহবোৰৰ দোকানৰ মানুহবোৰে কৈ আছে যে তাহাঁতৰ দোকানত চেণ্ডেলবোৰ থ'ব লাগে সেইকাৰণে মাতি আছে আৰু ভাইটিজনে কেমেৰাটো দেখি হাই দিছে আৰু এছাক সাধু সন্য়াসীবৰণ এনেকৈ ৰাস্তাতে বহি আছে যোৱাবাৰ বহাগত আহিছিলোঁ কিন্তু এনেকুৱা ভিৰ নাছিলে কিন্তু আজি সাত তিথি হোৱাৰ কাৰণে কিজানি ইমান ভিৰ ভক্তৰ যিহেতু মন্দিৰলৈ যাবলৈ হ'লে ওপৰলৈ উঠি যাব লাগিব আৰু ইয়াৰ তলত এই দোকানবোৰ চাওকচোন কিমান ভাল লাগে দোকানবোৰ চায়েই কিবা ভাল লাগি যায় আৰু ইয়াৰ পৰা মানে প্ৰসাদ নিব পাৰে নাৰিকল হওক যিকোনো ফল মূল নিব পাৰে আৰু আমিও এই দোকানৰ পৰা নাৰিকল থোপ আৰু ফুল লৈ ল'লোঁ যিটো তাত দিব লাগিব ফুল আৰু চেণ্ডেলত থোৱাৰ ইয়াত ব্যৱস্থা আছে এই দোকানতে চেণ্ডেলত হ'ব পাৰে আৰু আমিও ইয়াতে থৈছোঁ চেণ্ডেলটো আৰু ইয়াৰ বাহিৰত মাৰ প্ৰতিমা আছে মানে ভিতৰতো ভিতৰৰ কাৰণে বহুত মানুহ ফিৰ হৈ থাকে ভিতৰত সোমাবৰ কাৰণে ৰাতিপুৱা তিনিটা বজাৰ পৰাই বহুত ভিৰ হৈ থাকে গতিকে আমি ইয়াতে প্ৰথমে সেয়া লৈছোঁ আৰু সেই যে নাৰিকলটো লৈছিলোঁ প্ৰসাদত থবৰ কাৰণে সেই নাৰিকলটো ইয়াতে ভাঙি দিয়া হয় আৰু ভাঙি সেই তাৰ পানীখিনি নাৰিকলৰ পানীখিনি এনেকৈ ছটিয়াই দিয়া হয় আৰু নিজৰ নিজৰ মূৰত ল'ব লাগে তমাই গৈছে আমাৰ নাৰিকলটো ভাঙিবৰ কাৰণে আৰু ইয়াত ভক্তসকলে বাহিৰত লাইন ধৰি আছে মাৰ আশীৰ্বাদ ল'বৰ কাৰণে আৰু যিহেতু ভিতৰলৈ মোবাইল এলাউড নাই তো আপোনালোকক বাহিৰৰ পৰাই মই দেখুৱাব চেষ্টা কৰিছোঁ চাওকচোন কিমান ধুনীয়া পৰিৱেশ যিহেতু মোবাইল নিব নিদিয়ে মানে মন্দিৰৰ ভিতৰলৈ মোবাইল এলাউড নাই তো আপোনালোকক মই বাহিৰৰ পৰিৱেশখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ চাওকচোন কিমান ধুনীয়া পৰিৱেশ আৰু ইয়াতে এটা স্নান ঘাট আছে মানে ইয়াৰ পানীখিনি পবিত্ৰ বুলি মনা আছে আৰু ইয়াৰে পানীখিনি আপুনি ঘৰতে লৈ যাব পাৰে বা ইয়াতে সেয়া সেৱালৈ যাব পাৰে

ভাইটি আৰু আমাৰ প্ৰথমবাৰ নহয় এইবাৰ আহা তিনিবাৰ হ'ল কেনেকুৱা লাগিছে এইবাৰ হ'ল আহা তিনিবাৰ হ'ল না এইবাৰ হ'লে এই মায়ে দেউতা বস্তু আৰু এয়া আমি প্ৰসাদৰ কাৰণে লাইন ধৰি আছোঁ মানে ইয়াতে কুপন দিয়া হয় মানে কুপন ল'লেহে মানে প্ৰসাদৰ প্ৰসাদ খাব পাব আৰু আপোনালোকে যদি কেতিয়াবা আহে বাৰটা বজাত ইয়াতে কুপন দিয়া হয় আৰু আপোনালোকে প্ৰসাদ নোখোৱাকৈ নাযাব আৰু এতিয়া আমি এনেকৈ কুপন লৈ ভিতৰলৈ সোমাই আহিলোঁ ইয়াত কাঁহীবোৰ দিয়া হয় আৰু এনেকৈ প্ৰসাদ ইয়াৰে প্ৰসাদ বিতৰণ ব্যৱস্থাটো ইমান ধুনীয়া লাইন লাইনকৈ লাইন হ'ব দিয়ে আৰু পৰিষ্কাৰ পৰিচ্ছন্নভাৱে প্ৰসাদ বিতৰণ কৰা হয় ত' ভাল লাগে দেখি আৰু এয়া আমি প্ৰসাদ খাবলৈ বহিলোঁ মা বৌ মই আৰু মহিলাসকলৰ কাৰণে বেলেগকৈ আৰু পুৰুষসকলৰ কাৰণে বেলেগকৈ দেউতা আৰু ভাইটি সিফালে বহিছে আৰু আমি ইফালে বহিছোঁ মন্দিৰৰ পৰা ওলাই আহিয়ে দোকানত দেখিলোঁ কেইটামান কিউট কিয়ট বস্তু আৰু এতিয়া আমি ঘৰলৈ বুলি যাই আছো মন্দিৰটো যিহেতু নীলাচল পাহাৰত হয় তো এক বেকা ৰাস্তা ত' পাহাৰৰ মাজে মাজে গৈ আছোঁ আৰু ঘৰমুৱা হ'লোঁ ট্ৰেইনত উঠিলোঁ সন্ধিয়া পাইছে চাৰে সাতটা আৰু আমি আহি পালোঁ পাটলে তহা ষ্টেচন আৰু ইয়াৰ পৰা আমি পিলপিলে ঘৰলৈ যাম ত' বাই বাই গাইছ